Sundarpur Guest House. সহযোগ কৰিছে Indigo Bright Ceiling Paint. Indigo. আৰু Vast Mall Black Hair Oil. চুলি হুনকালে নপকা হ'ব. মাৰিম মই দদন্তহে কৰি আছিলো দদন্ত নহয় মূৰ্খ এটুক তদন্ত বুলি কয় অসমীয়া শব্দবোৰ ভালদৰে কবি হা ঠিক আছে বাৰ বাৰ দিয়ক আপুনি কওকচোন তাই কি ডিটেইলছ পালে ডিটেইলছ তাই বাৰু চক্কৰ চলা নাই আন কাৰোৰে লগত আপুনি এদিনতে কেনেকে গম পালে এ দুটা কি দেখিছে আঙলি আঙলি কথা কোৱা নাই মোৰ চকুকিটাৰ কথা কৈছো মোৰ চকুকিটা সাংঘাতিক চকু প্ৰথম চাউনিতে গম পাই যাও কোন কেনেকুৱা মানুহ সুরার সকু যে কার সকু সিআইডির সকু বারু বাদ দিও আপনি এটা কথা কক্সুন আপনি কিমান পার্সন সিওর যে মানুষজনের চরিত্র দাগ নাই 110% মলা মাকে ও মেডাম মই কথা এটা ভাবছো ক কি ভাবিছিলি বুঝিলো শোনা কথা এ নালগে তো মেডাং নবহু এ বহসুন বহ বহ কসুন ইতেন কি কব কইছিলে হেরি ও মেডাম আপনি তো রুম এরবা লাগবো কিও উইং টু দা থেপা থেপি নাথিং টু দা জাগা যদি ভিন্দ কামিং থাকনে কা হাদেগা ও রাম কারণ মুড বকি সব আর এবুর এ রবসুন মেডাম এনাল কিবা দরা কইনা থাকা রুম হই নেকি তয় মানে আমার কারণে স্বর্গত রুম বুক করিছ ও স্বর্গত নহয় মেডাম স্বর্গত দরে বলি ভাবুকসুন এম কা হজাম ইউ নার্ভাস হই যাইং মেডাম তোর এইখিনিয়ে কব লগা আছিল না আর কিবা বকিবি তেনহলে ছয় নম্বর কথা তো ঠিক কর দেওয়া ম্যাডাম কিয় ই তার রুম তো ডাঙার বিছনাখানো ডাঙার এখন সরু বিছনাত ঘুমাই কেনে কিবা কানত জড়ি পড়বা লাগিল ম্যাডাম এই বয়সতে দেখুন লেথা সিংব উইল দ্য বেস্ট মে আই কাম ইন মে আই কাম ইন কিন্তু এটো তো মে মাহ নহয় No, may I come in? September, you come in. MMS 8 way, yes, yes, young lady and gentleman. Please, sitting down to the soki. Thank you. Sir, sir. This is the MMS of India. WWF supervisor to the committee of the company. I, the manager Abbas Ali, is going to the 2020 World Cup. India versus Pakistan, don't mind, thank you. Hima Das, please welcome Asian Games. Mo kejon likha porha jana manuh lage. Boss, she is a lady. Mor sukhu ase, ha? Hi, beautiful lady. Please tell me, how can I help you? Boss, me no September hobo niki. Just shut up. Thank you, boss. আচ্ছা মই আপোনাক কবা দেখিছো দেখিব পাৰে আচ্ছা কেস ৰেজিষ্টাৰ আপুনি কৰে নেকি yes yes all are done by me case registration investigation and transaction মই গৈ থাকো নেকি wait wait wait
আপোনাৰ প্ৰব্লেমটো কওকচোন আগতে। মিষ্টাৰ বিকাশ ফুকন, বাবু আনকমন প্ৰব্লেম দেই, চাইলেণ্টাইজেশ্যন কওক। একচুৱেলি মই মোৰ হাজবেণ্ডৰ এগেইনষ্টত কিছুমান এভিডেন্স কালেক্ট কৰিব বিচাৰোঁ যাতে মই মিষ্টাৰ ফুকনক ডিভৰ্চ দিব পাৰোঁ। বছ, মোৰ ব্ৰেইনটো এটা কথা কৈ আছে, হাজবেণ্ড ৱাইফ দুয়োজনে আমাৰ কোম্পেণ্টে কেছ দিছে। এক্সকিউজ মি, এনে আপুনি তেখেতক কাৰ লগত চাছপেক্ট কৰে বাৰু? তেখেতৰ ছেক্ৰেটৰীৰ লগত, মিষ্টাৰ ফুকনৰ তেখেতৰ ছেক্ৰেটৰীৰ লগত বহু আগৰ পৰাই সম্পৰ্ক। কি মিষ্টাৰ ফুকন কৰি আছে, মোৰ স্বামী বুলি ক'ব নোৱাৰে। চাইলেণ্টাইজেশ্যন। পতি পত্নীৰ মাজত থাকিবলগীয়া প্ৰকৃত বস্তুটোৱে হৈছে বিশ্বাস আৰু বুজাপৰা। ইয়াৰ অবিহনে কেতিয়াও এখন সংসাৰ সুখৰ হ'ব নোৱাৰে। এই বিশ্বাসৰ বাবে এজনে আনজনক বুজিবলৈ সময় দিব লাগিব। কেৱল নিজৰ সিদ্ধান্তত অটল হৈ থাকি আঁতৰে আঁতৰে থাকিলে হ'ব জানো? ইয়াৰ কামবোৰ মনোযোগ চাবলৈকৈ মই কাইলৈকে গাঁৱৰ ঘৰৰ পৰা আহিব লাগিব। এনেকৈ থাকিলে নহ'ব, মই যোগানক কথাবোৰ বুজাব লাগিব। গুড মৰ্ণিং মেডাম। অ কেটেঙি, তই আজি ইমান সোনকালে পালেহি যে। নতুনকৈ কামৰ জইন কৰিছোঁ যে, সেইকাৰণে বছত আছো আকৌ। ভালে কৰিছ বাৰু, তই অকণ বচোন, মই আহি আছো। মানুহটোৰ কি খবৰ, কত আছে এতিয়া সি? এখন ফটো লওক। না না, ফটো নালাগে, আমি চিনি পাওঁ তেখেতক। চিনি পাই কেনেকৈ? কেনেকৈ? হাউ ডু ইউ নো হিম? নো নো হিম, নো হিম, নাপাওঁ, অলপো চিনি নাপাওঁ, নো হিম। ফটোটো চব শেষ কৰিব, চাওঁ ফটোখন, দিয়ক। এডভান্স দিছে যেতিয়া, এতিয়াতো ৰৈ থাকি লাভ নাই। বাছ, ইয়েছ বছ, তুমি এই কেছটোৰ। হ'ব দিয়ক, মই বুজি পাই গ'লো। কিন্তু বিকাশ ফুকনৰ ছেক্ৰেটাৰী জানি খুজিলেও দেখোন খেলটো ওলাই যায়। কেনে কেনেকৈ মানে, তাইক সুধিম তোমাৰ বয়ফ্ৰেণ্ড কোন, তাই কৈ দিব বিকাশ ফুকন, খেল খতম। এই কামটোত অলপ ব্ৰেইন থকা মানুহ লগাব নোৱাৰিনে? হেল্ল' ইয়ং জেণ্টলমেন লেডি, হোৱাট ইউ থিংক হু এম আই? আই এম ইন দ্য গান, যদি মোক বুজাটো টান। মই যদি এভিডেন্স আনিব নোৱাৰিলো নহয়, ইউ পুহিং এ ডগ টু মাই নেম, গুড বাই বছ। পাৰিবনে বাৰু আনিবলে? পাৰিব পাৰিব, আপুনি টেনশ্যনেই নল'ব, গম পাইছা না, ই দেখাতহে বুৰ্বক ল'ৰাটো। আদাৰৱাইজ মই তাক ট্ৰেইনিং দিয়ে আছো নহয়, আফটাৰ অল আই মেক হিম এ জিনিয়াছ। বছ, এই অফিচৰ এড্ৰেছটো কথা দেই, আজি ইমান মাহ হৈ গ'ল, সি তোৰ খবৰ এটা ল'বলৈ অহা নাই, তাৰ তোলে এবাৰো মনত নপৰিল নে? আপোনালোক লগত থাকিলে মোৰ এইবোৰ কথা মনলৈ নাহে। তাৰ কিবা ফোন নম্বৰ তোৰ ওচৰত আছে নেকি? নাই। তহঁতক কথা কৈ মানে মোৰ মূৰটোহে গৰম হৈ যায়, কৈছো নহয়। চা, পতি পত্নীৰ সম্পৰ্কটো বৰ পবিত্ৰ সম্পৰ্ক, এই সম্পৰ্কটোক অৱজ্ঞা নকৰিবি আইজনী, আৰু মানুহটো নহ'লে দেখোন তোৰ গোটেই জীৱনটোৱেই আধৰুৱা হৈ ল'ব। মই সেইডালো অকণমানো ভাল নাপাওঁ। তালে বিয়া হৈছিলি কেলে? লোভত পৰি মেডাম। তাৰমানে তই এতিয়া এনেকৈ থাকিবি? নাজানো। তই জান কাৰ মূৰটো হা? আপোনালোক আছে নহয়, কিবা এটা কৰিব আৰু। হ'ব দে, মই তোক সহায় কৰিম দে, কিবা এটা কৰি হ'লেও উত্তৰটো উলিয়াবই লাগিব। মই আপোনালোকক বৈদ্য ভাল পাওঁ মেডাম। আচ্ছা, কেছ তাৰমানে কোনোবাখিনি পালেগে, কথাবোৰ চব উল্টা হৈ গ'ল নহয়। মই বি মিছাকে চাপৰ চাপৰ খাই দিলো। আচ্ছা, মানুহজনীয়ে কি বুলি ক'লে? মানুহজনীৰ হাজবেণ্ডৰ ওপৰতহে সন্দেহ আছে, আৰু আপোনালোকেতো একো ক্লুৱে নাপালে। চৰ্তৰ বাহিৰে নহয়, একো না পাবলৈ না ক'ব। তাকেইতো, আচল ৰহস্যটো কি? তাকে উলিয়াবলৈ আব্বাছ কৈছে মানুহটো। সেইটোৱে মাৰ নাখালে হ'ল আৰু। মালিক, এনেই মানুহজনে কেছটোৰ নামত মানে কিমান দিম বুলি ঘঁহিছে? তোক কিয় লাগে? নহয় মোক লাগে অনলি 70,000। এনেই গিয়েকৰ ফটো আছেনে? কিয়,
কিয় 30% নিদিবা জানো তদন্ত কৰিব এখেতৰ চুৰ কৰা অভিজ্ঞতা আছে তো মই সচাই বৰ ফটুৱা আছো পুৰা আছো পাগল কৈ দিছে ভাই তুমি কি প্ৰমাণ কৰিবাহে তাৰ আগতে মই সব প্ৰমাণ কৰি দেখুৱাম অফিচৰ সেক্রেটৰী লগত তোমাৰ কিহৰ ইমান প্ৰাইভেট মিটিং সব মই দেখুৱাম নি নিছিয়ৰিবা চিয়ৰিলে তুমি নিৰ্দোষী হৈ নোযোৱা আৰু তোমাৰ যে বেলেগ লগত এফেয়াৰ চলি আছে সেই কথাও মই ভালদৰে জানো এই বিনীতা শর্মা তোমাৰ দৰে ইমান কেৰেক্টাৰলেছ নহয় বিনি হাত উঠাব ময়ো জানো মিষ্টাৰ বিকাশ ঐ আপাস ভাই ঐ জ্যোতি ভাই একটা কথা কওঁ বিয়া নাপাবি কিন্তু হা ক তাহতে তো তাহাতৰ তা চিন্তা কৰিলে তুহতৰ তাও এখন কিবা একটা ভাব আৰু মই জানিব পাৰিম নে কলেজ যোৱা হৈছিলে মই কেতিয়াবা সুধিছো নেকি হেতু মতা মানুহ বাহিৰে গলে কামলৈ যায় বুলি সকলোৱে জানে আৰু আমি বুৰু এনেই ঘূৰি নুফুৰো অ কাম অন বিনি ইটছ নট এ জোক মোক নোকোৱাকৈ সদায় হেতু তুমি ক'ত ঘূৰি ফুৰিছা সেয়া মই খবৰ ল'লে কথা নাই তাৰ বাহিৰে তোমাৰ আৰু কামনো কি সেইকাৰণে হবলা মোৰ পিছত চোৰাং কুকুৰ লগাইছা মাইণ্ড ইয়ৰ লেংগুৱেজ বিনি ইউ মাইণ্ড ইয়ৰ লেংগুৱেজ মিষ্টাৰ ফুকন ইউ ডণ্ট ইভাৰ ট্ৰাই টু মেটচ উইথ মি লোকৰ গালে বোকা ছটিওৱাৰ আগতে নিজেই কিমান চাফা সেইটো চাই ল'বা ওকে ফাইন ফাইন ময়ো প্ৰমাণ কৰি দেখুৱাম যে তোমাৰ চৰিত্ৰ কিমান লেতেৰা ঐ তাই ভালে ঠিক কচোন যা ঐ হ'ব হ'ব যা ময়ে ঠিক কৰিম তই ঠিক কৰিব নালাগে নহ'লে মই নাটা কষ্ট পাব ঐ টিকিলিব এই কল কোনোবা লুহিব অঁ ভিন্দ আহিব তুমি কি প্ৰমাণ কৰিবাহে তাৰ আগতে মই সব প্ৰমাণ কৰি দেখুৱাম অফিচৰ ছেক্রেটৰীৰ লগত তোমাৰ কিহৰ ইমান প্ৰাইভেট মিটিং সব মই দেখুৱাম বিনি নিছিয়ৰিবা চিয়ৰিলে তুমি নিৰ্দোষী হৈ নোযোৱা আৰু তোমাৰ যে বেলেগ লগত এফেয়াৰ চলি আছে সেই কথাও মই ভালদৰে জানো এই বিনীতা শর্মা তোমাৰ দৰে ইমান কেৰেক্টাৰলেছ নহয় বিনি হাত উঠাব ময়ো জানো মিষ্টাৰ বিকাশ তুমি হয়তো নাজানা আমাৰ ড্ৰয়িং ৰুমত আৰু বেক ডৰত চিচিটিভি কেমেৰা লগোৱা আছে মানুহ আহিলেতো এই দুইফালে অহা যোৱা কৰিব আৰু এই দুয়োটাৰ ভিডিঅ' ফুটেজ মই লগত ৰাখোঁ চ' হাত উঠোৱা এণ্ড আই উইল চি ইউ ইন কোৰ্ট আমি ঐ নুমল তই ইয়াত কি কৰিছ পুতুনা ভাওনা কৰি আছো দেখা নাপাই ৰুম তাত ফুলি দি চাজাই আছো দুইজনীয়ে কৰিছ যে কোনোবা স্পেচিয়েল আহিব নেকি এই দুখুৱে মানে কুকুৰটো ঘূমিয়ে নাপায় ক'ত গম পাবতে দেখা নাপাই কিংবা ভিজামি কৰি নিচিনা মিজিঙা মিজিং কৰি থাকে মাৰ লাগে তোক কোন আহিব নকওঁ কিয় আমাৰ চাহিবা কি সঁচা হ'ব থ এইখন সঁচা মিছা কৰি থাকিব নালাগে ই ফুলটা ল সাজাও মোৰ ভাত বনাব আছে দোকানৰ ভাড়াবোৰ চব তোলা হ'ল হৈ গ'ল মেডাম মাত্ৰ দুখনমান বাকী আছে কিয় কিয় মানে মই দুদিন গ'লো মালিক নাই বুলি ক'লে মিছাকে কয় অ এটা কাম কৰ তই আবাসক পঠিয়া বস্তু কিনিবলৈ আছে বুলি কৈ মালিকক লগ ধৰিবলৈ ক মুঠতে কাইলৈৰ ভিতৰত চব ক্লিয়াৰ কৰ অ'কে মেডাম ৰচোন এই বৃষ্টিৰ গিৰিয়েকৰ কি নাম অ গণেশ কিয় সুধিলে ক'ত থাকে সি কিবা জান নে তই নাই এনেই চাইছিলে চাই চিৰিয়াখানাতে থকা যেন লাগে মোক তোৰ সমনীয়া পাইছ হা প্ৰতিটো কথাতে যে ধেমালি কৰি থাক নাই এনেই তিনিআলিতে আছিলে কিন্তু এতিয়া সুধিব লাগিব
এটা কাম কর, রহিমলাক কবি ঘরত কি কি বস্তু নাই বজার করে পেলা, চাবি যাতে একো বস্তুরে অভাব নহয়। ওকে রবসুন ম্যাডাম, আপনি যে অভাব নোহাকে বজার করবলে গলে কোনো আলহী আহিব নাকি? কোন আহিব? বুঝিল, মানে জেডি উইন্ডো ইজ কামিং, অ্যাকর্ডিং টু হিম উই সেলিব্রেটিং দ্য ওয়েলকাম সেরিমনি। হব, ইমান উত্তেজিত হব নালাগে আর ইমান সবকে তালফাল করে শুনাবও নালাগে। মই অকল রহিমলাকে কইছো, তয়ো কাকো নকবি। কিন্তু কেউ ম্যাডাম, ভাইজান কত গলো বিস্তি? মই কেনেকো জানিম। তেনেহলে ইয়াত বহি বহি কি মধু কলাটো কৰি আছ? কি মধু কুলুটো হে? মধু কুলুটো নহয়, কি মধু কলাটো কৰি আছ? মই বেলেগ কাম নাও। আপুনি কুপিনি মানুহটো কলৈ গৈছে, কি কৈছে, তাকে চাইকে কাম। আয়ো, এনে সঁচা কথা এটা কচোন, ৰিচেপশ্যনিষ্ট হোৱা পা কেইটা গেছ গোটাইছ এনে বাৰু? নিজেনো কেইটা গুটেছে? হৰা মাজনী, আমাৰ দিনত যে গেষ্টে কুপন লৈহে ৰুম লয়, লাইন লাগি আছিল গেষ্টৰ লাইন। মাখুনি কৈছে নহ, কিমান ভিৰ লাগি থাকে। এডালে মানে কৈ দিয়ে মই যাংগো বুজিছে। হৰা চাৰিটাই বজা নাই, ক'ত যোৱা তুমি? গেছেছ নাই থাকিনো কি ৰাখো? হৰা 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 চাওঁ এফালে আহ, তুমি মালিকৰ পাৰ্মিশ্যন নোহোৱাকৈ এনেকৈ সাউতকৈ ডিউটি সাময়িক আধাতে গুচি যাব নোৱাৰিবা নহয়। কিমান বুজাম আৰু, সঁচা নাজানো তুমি কোন মালিক। মই আৰু খুং সঁচা বিষ্ণুনাখন ধুনীয়াকৈ পাই ঠেংচিং মিলি ক'ত আকৌ গজাও, বেছি আবুল তাবুল কোঠাবিলাক বুকি থাকিলে বিজি দিব লাগিব পাই। বৰ চলে নহয় মেডাম, মই জানোৱে নহয়। বা দিয়ক, নাও ইউ টেলিং ডেট ইয়াৰ ৰুম ইজ ভেৰি থেক, চ' আই থিংক ইউ নিড এ বিগ ৰুম হুইচ ইজ আহল বহল একৰ্ডিং টু মি। কান্তলীয়া চৰত নহয়, চৰি চৰি চৰি, বাৰু সেইবিলাক কথা বাদ দিয়ক। মে আই নো দ্য এৰাইভেল টাইম অফ আৱাৰ ভিনডো? ভিনডো? অ' বছ, কি শুনিছো? বছ? অ' বছ, ভিনডো আহিব? অঁ নাহে, কম নে? একো নহয় দিয়ক মেডাম, মোক ক'লেনো কি হয় একেবাৰে, ই লাজটো চোৱা। অ' মেডাম, কেতিয়া আহিব? কাইলৈ। ঐ ভাইজান কি কৈ আছা, যোগা পাতি কৰিব নালাগে জানো? ঐ জ্যোতি শুনিছানে, অ' ভিনডো আহিব বোলে। ঐ এতিয়া গোটেইখনকে জনাজাত কৰিহে আহিবই। কৰিবই, হোৱেন ফায়াৰ ইজ বাৰ্ণিং ধোঁৱা ইজ অট'মেটিকেলি আউটিং, জুই জ্বলিলে ধোঁৱা ওলাব। বজাৰ কৰিব আছে না, অ' ৰহিমলা জানে কিতনে দিনোঁ কে বাদ গলি মে আচা নিকলা, তুম আয়ে তো আয়া মুঝে ইয়াদ গলি মে আচা নিকলা। বাহ, আজি মুখত গান যে কিহ ফুটিত, ভিন্দু আহিব যে। আচ্ছা জেউতি, আমাৰ কোম্পানীটোৰ মুখ্য উপদেষ্টা হিচাপে ভিন্দু নামটো ৰাখি দিওঁ নেকি? মানে গপচ গপচ লাগিব তেতিয়া। উপদেষ্টা মানে কিনো? হে মানে চানে বা দিয়া, ডনেশ্যনটোহে লাগে। মানে কিয়, কাৰ্যসূচীবিলাকত দেখা নাই নেকি মুখ্য উপদেষ্টা আমুক, মুখ্য উপদেষ্টা তামুক, কিন্তু সময়ত মেইন মানুহটো দেখা দেখিয়ে নাই। মোটা অংক এটা দি বহি নাথাকে নামটো ছপাই। আমাৰ ভিনদেউ তেনেকৈহে, মানুহটো থাকিব নালাগে নহয়, নামটো থাকিলে হ'ল। তেখেতৰ নামটো থাকিলে কেছ দুটামান বেছিকৈ পাওঁ। তেখেত মান্তি হওকচোন আগতে। তোতে ভাত পাই এতিয়াই খাবি না, মাষ্টাৰহঁত আহিলে খাবি। কিয়, ভাইজানহঁত ক'ত গৈছে? ডাক্তৰৰ তাতে গৈছে। কিবা অসুখ হৈছে নেকি? থুই ঝাৰা, শুবা লগা ভাল খবৰ তাৰ কাৰণে গৈছে। মাহে মাহে চেকআপ কৰি থাকিব নালাগে জানো? অ, তেনেহলে সিহঁত কেইটা আহিলক, একেলগে খাম দে গোটেইকেইটা। ঐ আব্বাছ ভাই, ঐ জ্যোতি ভাই, একটা কথা কওঁ, বেয়া নাপাবি কিন্তু হা, তাহঁতে তো তাহঁতৰ তা চিন্তা কৰিলে, তোহঁতৰ তাও এখন কিবা একটা ভাব আৰু। ডাক্তৰে কি ক'লে গম পালা নহয়? অ'কে ডন মাইণ্ড থেংক ইউ।
হ'ব নেকি? বেছি ইংলিছ নক'বা আৰু শুনা, এই জপিয়া জপি কৰি বান্দৰামি কৰি নাথাকিবা, নিজৰ অলপ কেয়াৰ ল'বা। হেৰি কিনো অসমীয়াতে বকি আছে হে, ইথান আমি দুটা মালিকিনী হয়নে নহয় কোম্পানীৰ, দুই এটা ইংলিছো ক'ব। তুমি সঁচাই বৰ ননচেন্স অ, থেংক ইউ, ইউ আৰ টোটেলি ব্ৰেইনলেছ। ৰাইট বছ। কি ৰাইট? কে এক দুবাৰ ইংলিছো বকবা লাগিব নহয়। ইংলিছ অ'কে, ৱাটাৰ বইলিং মৰ্ণিং মৰ্ণিং, তাৰপিছত গয়িং বাথিং বাথিং, ইউ ডোণ্ট চাউটিং, লাহে লাহে টকিং, হা, এণ্ড নোমলককৈ মিল্ক টেকিং, বিকজ ইউ আৰ গয়িং টু বেবি মেকিং। নো টেনচন, আই সব বুজি পাইম, ইথান দুইটা পাকঘৰক লৈ যাইম আৰু দুটামান ভাত খাইম। ইউ আৰ টোটেলি মেড। ৰাইট বছ। এক্সকিউজ মি, ৱাও, গ্ৰেট, সুৰৰ মন পুলিচ পুলিচ, কেৰেক্টাৰলেছ মানুহে বেলেগৰ কেৰেক্টাৰলৈ ইনভেষ্টিগেশ্যন কৰিলে হাঁহি উঠে। আৰু তুমিনো নিজে ইয়াত কি কৰিবলৈ আহিছা? তোমাক দেখি মই আচৰিত হৈছোঁ বুলি নাভাবিবা, তোমালৈ আচলতে মোৰ পুতৌ জাগিছে। জাগিবই, কাৰণ অলপ আগতে তুমি যি কাম কৰি আহিছা সেয়া দেখিলে আন মানুহৰো মোলৈ পুতৌ জাগিব। ঐ তই কেনেকৈ আছ? মই দাউৰি আছো না। দাউৰি কে আছা? আজিকালি মই হিমা ভুন্দিৰ ভক্ত হৈ মন যায় মন যায়। সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে ইণ্ডিগো ব্ৰাইট চিলিং পেইণ্ট, ইণ্ডিগো আৰু ৱাছ স্মল ব্লেক হেয়াৰ অইল, চুলি সোনকালে নপকা হ'ব।